নমস্কাৰ বন্ধু বান্ধৱীসকল, ঘৰুৱা দিহালৈ স্বাগতম জনাইছোঁ। আশী বছৰৰ পাছত আজি দেখিব চ'ত মাহৰ পূৰ্ণিমাৰ জোন। এই ৰাশিৰ ভাগ্যত লাগিব লটাৰী। বন্ধু বান্ধৱীসকল, হিন্দু ধৰ্মত পূৰ্ণিমা তিথিৰ বিশেষ মহত্ব আছে। পূৰ্ণিমা তিথি শ্ৰীহৰি বিষ্ণুৰ অত্যন্ত প্ৰিয় আৰু এই তিথি মা লক্ষ্মীক সমৰ্পিত। আজি পূৰ্ণিমাৰ দিনা বহুতো শুভ সংযোগৰ নিৰ্মাণ ঘটিছে। ৰবি যোগ, সৰ্বসিদ্ধি যোগ, অমৃত যুগৰ লগতে মহালক্ষ্মী যুগো মিলিছে। ইয়াৰ উপৰিও আজি যি চন্দ্ৰমা দেখা পোৱা যাব, এই চন্দ্ৰমা আশী বছৰৰ পাছত অধিক উজ্জ্বল আৰু ডাঙৰ দেখা পোৱা যাব। জ্যোতিষ শাস্ত্ৰ অনুসৰি এইদিনা নিৰ্মাণ হোৱা শুভ সংযোগৰ ফলত কেইটামান ৰাশিৰ ভাগ্য উদয় হ'ব। আজিৰ এই ভিডিঅ'ত সেই ভাগ্যশালী ৰাশিকেইটাৰ বিষয়ে ক'ম, লগতে এই ৰাশিৰ জাতক জাতিকাৰ কি কি লাভ হ'ব সেয়াও ক'ম। যদিহে ভিডিঅ' চাই ভাল লাগে এটা লাইক কৰিবলৈ নাপাহৰিব। ঘৰুৱা দিহা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আহিব লগা নতুন নতুন ভিডিঅ'বোৰ প্ৰথমেই চাব পাৰে। তেনেহ'লে পলম নকৰি প্ৰথমে জানি লওঁ আহক এইকেইটা ৰাশি কি কি লাভ হ'ব। যিহেতু আজি মহালক্ষ্মী যোগ মিলিছে, মা লক্ষ্মীৰ কৃপাত এই ৰাশিৰ জাতক জাতিকাৰ আজিৰে পৰা জীৱন সম্পূৰ্ণৰূপে সলনি হ'ব। এই সময়ছোৱাত আপোনাক ভাগ্যই সম্পূৰ্ণৰূপে লগ দিব। সমাজত মান সন্মান বাঢ়িব, ঘৰলৈ সুসমৃদ্ধি আহিব। আৰ্থিক স্থিতি আগতকৈ যথেষ্ট মজবুত হ'ব। ধনৰ অভাৱত আপোনাৰ কোনো কাম আধৰুৱা হৈ নাথাকে। কৰ্মক্ষেত্ৰত অধিক সফলতা লাভ কৰিব। এই ৰাশিৰ জাতক জাতিকাৰ যিসকলে ব্যৱসায় কৰে, ব্যৱসায়ত অধিক উন্নতি লাভ কৰিব। সকলো প্ৰকাৰৰ সা সুবিধা লাভ কৰিব। সুসমৃদ্ধি আহিব। কৰ্মক্ষেত্ৰত উন্নতি, পাৰিবাৰিক জীৱন আনন্দময়, অভাৱ অনাটন দূৰ হ'ব। বিদ্যা বুদ্ধিৰ ক্ষেত্ৰত সুফল লাভ কৰিব পাৰিব। স্বাস্থ্যৰ দিশৰ পৰাও এই সময়ছোৱা অত্যন্ত শুভ। এই ৰাশিৰ জাতক জাতিকাৰ দাম্পত্য জীৱন মধুৰ হ'ব আৰু যিসকল প্ৰেমৰ সম্বন্ধত আছে তেওঁলোকৰ সম্বন্ধ আৰু অধিক মজবুত হ'ব। আপোনাৰ এনে কোনো কাম যি বহুদিন চেষ্টা কৰাৰ পাছতো সম্পূৰ্ণ কৰিব পৰা নাছিল, তেনে কোনো কামো সফলতাৰে সম্পূৰ্ণ হোৱা দেখা পাব। মুঠৰ ওপৰত এই সময়ছোৱাত আপুনি সকলো ক্ষেত্ৰতে সফলতা দেখা পাব। এতিয়া জানো আহক সেই ভাগ্যশালী ৰাশিকেইটাৰ বিষয়ে। প্ৰথমটো ৰাশি হৈছে বিষ ৰাশি, কৰ্কট ৰাশি, তুলা ৰাশি, মকৰ ৰাশি আৰু সিংহ ৰাশি। বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টো চাই ভাল লাগিল কমেণ্টত শুদ্ধ মনে লিখিব জয় মা লক্ষ্মী। তেনেহ'লে আজিলৈ আহোঁ, ধন্যবাদ।